নিশ্চিতভাৱে এক ভাল খবৰ যিহেতু আজিৰ দিনটোতে ঘোষণা হ'ব চৰাইদেউ মৈদাম ক্ষেত্ৰৰ বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ স্বীকৃতি আৰু কিছু সময় বাকী আছে আৰু ইতিমধ্যে ঘোষণা কৰিছোঁ যে অসম মুখ্যমন্ত্ৰী দেৱে সামাজিক মাধ্যমযোগে ঘোষণা কৰিছে যে প্ৰায় দহমান বজাত ইউনেস্কৈ ঘোষণা কৰিব চৰাইদেউ মৈদাম ক্ষেত্ৰৰ বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ স্বীকৃতিৰ কথা আৰু আমাৰ লগত আছে আহ বুৰঞ্জীবি প্ৰবীণ শৰ্মা ডাঙৰীয়া আমি তেওঁৰ পৰা জানিম আচলতে কি আৰু সেই বিষয়ে বিশ্ব ক্ষেত্ৰৰ স্বীকৃতি পোৱাৰ পূৰ্ণ সম্ভাৱনা আছে বুলি মুখ্যমন্ত্ৰী ডাঙৰীয়া ইতিমধ্যে টুইটাৰ যোগে জনাইছে কি কব ছয়দেৱ মৈদামৰ বিষয়ে কি কব আজি চওক আজিৰ দিনটো আচলতে শিৱসাগৰবাসী হিচাপে নহয় অসমবাসী হিচাপে নহয় ভাৰতবাসী হিচাপে আমি কৰো আজি কিমান বছৰৰ পাছত অসম চৰকাৰে এটা পৰ্যায় বিশ্ব লৈ যাবলৈ সক্ষম হল মুখ্যমন্ত্রী ডাঙৰীয়াক ভাৰতৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ পুরাততত্ব বিভাগক ধন্যবাদ জনাইছোঁ দল সংগঠনক ধন্যবাদ জনাইছোঁ বুরঞ্জীবিদ ধন্যবাদ জনাইছোঁ যে এইটো এটা আমাৰ আজি সপোন এটা পূৰণ হল যি আমাৰ কাৰণে ঐতিহ্যৰ স্থান আমাৰ সৌদ স্বৰ্গদেউসকলৰ সমাধিস্থল আমাৰ জাতীয় ঐতিহ্য এই চৰাইদেউ আজি মানে আজি বিশ্ব ঐতিহ্য স্থান পাব চাওলং চুকাফাই আমাৰ তাত ৰাজধানী ই তেতিয়াৰ পৰাই চৰাইদেউতেই যেতিয়াই য'ত যেনেকৈ আহোম ৰজাসকল হওক তেওঁলোকৰ ৰাজধানী আপোনালোকে জানে চৰাইদেউ হৈছে গড়গাঁও হৈছে চৌৰগুৱা হৈছে ৰংপুৰ হৈছে যোৰহাট হৈছে তথাপিতো যেতিয়াই ৰজা হওক তেওঁলোক চৰাইদেউলৈ যাব লাগিব কাৰণ চৰাইদেউতে ৰজা হ'ব তেওঁলোক আৰু চৰাইদেউতে ৰজা হৈ তাৰপৰা নিজৰ ৰাজধানীলৈ ঘূৰি আহিব চৰাইদেউত শিঙুৰীঘৰ উৎসৱ পতালৈকে সকলো ৰাজকীয় কাৰ্য তাতে তেওঁলোকে সমাপন কৰিবলগীয়া হয় তাৰপিছত দেশ শাসন কৰিবলৈ আহে কিন্তু ইমান এটা ঐতিহ্য থকা পৰম্পৰা থকা বস্তু এটা যেতিয়া আঁৰত আছিল কিন্তু কোনো চেষ্টা নকৰিলে বৰ্তমানৰ মুখ্যমন্ত্ৰীগৰাকীয়ে যি চেষ্টা কৰিলে সঁচাকৈ প্ৰশংসনীয় আমি শিৱসাগৰবাসীৰে চৰাইদেউবাসী হিচাপে অতি গৌৰৱান্বিত এতিয়া চৰাইদেউ যেতিয়া স্বৰ্গীয় স্বৰ্গদেউসকল যেতিয়া স্বৰ্গীয় হয় তেওঁলোকক নিজ এখন ৰাজধানীৰ পৰা এখন গুপ্ত দুৱাৰেদি লৈ যোৱা হয় আৰু তাৰ কাৰণে তেওঁলোকৰ পৰম্পৰা আছে শনীয়া আলিয়েদি নিব তেওঁলোকৰ গোমুঠা নামৰ এখন গাঁও আছে তাত তেওঁলোকক ৰাখিব মৌকিটা দি তাৰপিছত মৈদাম খন্দা হ'ব মৈদাম খন্দাৰ পিছত দিনবাৰ নক্ষ মানে নক্ষত্ৰ চাই সেইদিনা তেওঁলোকক তাত সমাধি দিয়া হ'ব সমাধি উৰিয়ম কাঠৰ উৰুডাং দিয়া হয় উৰি উৰিয়ম কাঠৰ উৰুডাঙৰ দুটত দিয়া হ'ব চ' আমাৰ আহোমৰ এটা বিশ্বাস আছে যে স্বৰ্গদেউ জীৱিতকালত যিখিনি সম্পত্তি দৰকাৰ হৈছিলে তেওঁ মৃতৰ পাছতো তেওঁলোকক লাগে আৰু গতিকে তাৰ লগতো এই সম্পত্তিবিলাক দিয়া হয় আৰু সেইখিনি দিয়াৰ পিছত তাত চৌচালি দিয়া হ'ব চৌচালি দিয়াই তেওঁলোক মন্দিৰ বনোৱা হ'ব মন্দিৰৰ ওপৰত মাটি জাপি এনেকুৱা কৰা হয় আৰু দুই এটা পকী মৈদামো আছে এতিয়া এই মৈদামবিলাক ৰক্ষণাবেশ মানে মৈদামীয়া বুলি এইখিনি মানুহবোৰ নিযুক্ত কৰা হৈছিলে আপুনি ভাবি চিমান সুস্থ পৰম্পৰা এটা সমাধিত চাবলৈ তেওঁলোকক ৰাতি হেৰি কৰিব এতিয়া আমাৰ কি হ'ল আমাৰ অসমবাসীৰ দুৰ্ভাগ্যৰ বিষয় যে মৈদামটো কি হ'ল মিৰ্জুলমাৰ অসম আক্ৰমণত মুছলমানসকলে খান্দিলে আক্ৰমণকাৰীসকলে খান্দিলে তাৰপিছত মান সৈন্য আহিলে ব্ৰিটিছ আহিলে আৰু শেহতীয়াভাৱে আমাৰ দুই অসমীয়া মানুহ তাৰ লগত মানে জড়িত হৈ পৰিলে মৈদামত বহুত বস্তু গোট খাই আছে বুলি মিৰ্জুলমাৰ লগত অহা চিহবদিন তালিচিয়ে কৈছে যে একেদিনাই আমি ন দহটা মৈদাম খান্দি ন মানে নব্বৈ হাজাৰ টকা এইটো ৰেকৰ্ডতহে আছে তাৰ বাহিৰে চাগে কিমান মৈদাম খান্দিলে নব্বৈ হাজাৰ টকা আজিৰ দিনত আপুনি কিমান হ'ব ভাবিছোঁ গতিকে সোণৰ অসম আছিল আৰু সেই স্বৰ্গদেউসকলে আমাক ইমান সুন্দৰকৈ এটা ব্যৱস্থা ৰাখি থৈ গৈছিলে জাতিটোক উত্তৰণ ঘটাবলৈ হ'লে মানুহক মৃতককো কেনেকৈ সমাধি দিব পাৰি এই কথাখিনি আছিলে আজি সেই বস্তু এটা লুকাই আছিলে ভাৰত চৰকাৰ অসম চৰকাৰে লাগি কৰিছে আপোনালোক সাংবাদিকসকলক সঁচাকৈ ধন্যবাদ জনাবলগীয়া আপোনালোকে অহৰ্নিশে আপুনি নিজেই অহৰ্নিশে তাত গৈ যিখিনি কৰিছে আপোনাক ধন্যবাদ জনাইছোঁ আৰু মোকো এইটো আশাৰ আপুনি ক'বলগীয়া বাবে ধন্যবাদ জনাইছোঁ হয় এক ভাল খবরি কব লাগবে যেহেতু আর আমি কিছু সময় অপেক্ষা করবো আর প্রায় দশ মান বজাতেই ইউনেস্কো হয়তো ঘোষণা করব এই স্বীকৃতির কথা আর একটা কথা জানো আপনার যদি এই ইউনেস্কোর বিশ্ব ঐতিহ্য ক্ষেত্র হিসাবে যদি সয়দেয় স্বীকৃতি লাভ করে আমার এই স্থানীয়ভাবে কি কি লাভ পাৰে প্রথম কথা হল ঐতিহ্যৰ ক্ষেত্র আপনি স্থান পালে ভূপেন হাজার তাহানিতে কেন বিশ্ব নাগরিক কথা বিশ্ব স্থানবিলাকৰ ভিতৰত আপুনি পাইছে তাতকৈ আৰু গৌৰৱৰ বিষয় কিবা আছে নেকি